বিবাহ বহিভূত সম্পৰ্ক অপৰাধ নহয়। উচ্চতম ন্যায়ালয়ৰ গুৰুত্বপূৰ্ণ ৰায়। বিবাহিত মহিলাৰে কোনো পুৰুষে পাৰস্পৰিক বুজাবুজিৰে সম্পৰ্ক কৰিলে অপৰাধ হিচাপে গণ্য কৰা নহব। 150 বছৰীয়া আইনক অসাংবিধানিক আখ্যা উচ্চতম ন্যায়ালয়ৰ। আইনখনক পুৰুষ আৰু মহিলাৰ মাজত বিভেদ সৃষ্টিকাৰী আখ্যা। মুখ্য ন্যায়াধীশ দীপক মিশ্ৰৰ নেতৃত্বাধীন 5-জনীয়া বিচাৰপীঠে প্ৰদান কৰিলে এই ৰায়। পতি কেতিয়াও পত্নীৰ মালিক হব নোৱাৰে। IPC 497 ধাৰা মহিলাৰ সন্মানৰ বিৰুদ্ধে বুলি ৰায় দিয়ে ন্যায়ালয়ে। নিউজ ডেস্ক ৰিপৰ্ট, NE365 লাইভ।